আজি মনে মনে থাক তিৰি মানু বুলি মই পাহৰি যাম কিঠো হয় এটা কথা এটা কথা ভালকে মনত ৰাখ কিখান ঘৰৰ পৰা তুমি ওলাই যাব লাগা হয় নহয় লগত মোৰ মাথাটো কাটি লৈ যাম মনত ৰাখি হেল্লো যাতে সকলোৱে ভাত পানী খায় মাংসৰ লগত দুপৰা দুপৰি খায় পিছত ভোক লাগিব পাৰে ঠেলা না হওক ৰিস্কেনে হওক খোজকাঢ়ে হওক য'তেই না হওক ঠেলা চাবা হওক পিছত টিকেট কটা হ'ব না ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।